এনেকে যাব পাৰো পেন পিনি আহিলো ইমান এটা ভাল লগা নাই মনটোতে ইয়াৰ ৰোডত একো দেখা নাই আৰু এনেকুৱা লাগিছিলে কামাখ্যা মন্দিৰ নীলাচল পাহাৰৰ বুকুত উঠি আহিছোঁ কিন্তু তাতোতকৈ অকণমান ওপৰহে পাহাৰ একদম ইয়াৰ পৰা গোটেই ভিউটো দেখি পায় ভূপালৰ যাওঁতে যদি পাৰোঁ আপোনালোকক পৰাপক্ষত মই দেখাবলৈ চেষ্টা কৰিম আৰু অকণমান মই মন্দিৰটো দেখুৱাই দিম মন্দিৰটোৰ নামো মই এতিয়ালৈকে গম পোৱা নাই কি মন্দিৰ চাইডে মই যিহেতু এখনতে মানুহ বহুত হৈছে এইখিনি গাড়ী ঘূৰা মন্দিৰটো বন্ধেই হৈ গ'ল কি জানো আৰু আৰু এইফালে খুব ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ পাহাৰ একদম পাহাৰৰ ওপৰত আছে গোটেইখন পাহাৰ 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 অকণমান অকণমান চবৰে মই ভিডিঅ' লগ লগাই দিম আজি আৰু এইফালে এখন চবচোন চব মানুহ পাহাৰৰ ওপৰত ফটো চটো উঠাই ফুৰিছে আৰু ফাইনেলি একদম পাহাৰৰ ওপৰত দেখিছেনে ডলি কলি হৈ আছে ইয়াক ধৰিবা দে কিন্তু হয় চকচোন এইখন বহুত ধুনীয়া বহুত ধুনীয়া বহুত ধুনীয়া মই বেক কেমেৰা কৰি দেখুৱাই দিম চব মানুহ বাহা বাহা এইফালে পিছফালে মোৰ বেকগ্ৰাউণ্ডত মিউজিক চলি আছে মই ভিডিঅ'টো মানুহটোকে অকণমান কাটি দিছোঁ ৱাও চ' বিউটিফুল জেগা বহুত ধুনীয়া জেগা হয় ক'বলৈ গ'লে দেখিছেনে মোৰ পিছফালে গোটেইখন একদম মানে পূৰা ভূপালখন মই কৈছিলোঁ পাহাৰৰ ওপৰৰ পৰা দেখি পাই দেখিছেনে মই কিন্তু ৰ'দত একো দেখি পোৱা নাই চশমাযোৰ পিন্ধি ল'লোঁ সেইকাৰণে কি ভিডিঅ' ল'ব না হিৰাশ্ৰী ৰেচিপি এণ্ড ব্লগত বোলে নাহে আপোনালোকে সকলোৱে মোৰ চেনেলটোতে চাব দেই ভূপালখন সেইটো দেখিছেনে নাই চব দেখি পাই মানে মই অকণমান গোটেই ভূপালখনৰ কোনা কোনা গোটেই মানে দেখি পাই ইয়াৰ পৰা একদম এইটোৱে টপ পাহাৰ ভূপালৰ ইয়াৰ পৰা গোটেই ভূপালখন মানে গোটেই ভূপালখন দেখি পাই মানে গোটেই ৰাউণ্ডটো মানে মাজতে আছে গোটেই ভূপালখন এনেকৈ ৰাউণ্ড হৈ আছে আৰু মন্দিৰটো সেইখিনিলৈ যদি মন্দিৰটো বোলে হ'লে তেতিয়াতো আৰু ভাল আছিল মানে ভাল লাগিলেহেঁতেন মনটো কিন্তু বাইকত নাই নেপালোঁ কি কৰিব উপায় নাই তথাপিতো মই এই পাৰ্কখনকে দেখুৱাই দিলোঁ অকণমান পাৰ্কখনো খুব মানে ধুনীয়া আৰু ইয়াত মানুহ বহুত আহে ফুৰিবলৈ এইফালে কিবাকিবি শ্বুটিং টুটিঙো হৈ আছে আৰু এইফালে এইটো গোটেই এখন পিছফালে মোৰ পিছফালে ভূপাল ভূপালখনৰ মুঠতে দেখি পায় আৰু নিশ্চয় গম পাইছে আপোনালোকে ভূপালখন অকণমান ঘূৰাই পেলাই কেমেৰাটো দেখুৱাই দিছোঁ বহুত ভাল লাগে বহুত ধুনীয়া জেগা মই আজি প্ৰথম আহিছোঁ কিন্তু ইমান ধুনীয়া থকা হ'ল আজিলৈকে আহি পোৱা নাছিলোঁ হীৰাহঁতক ভাবিলোঁ দেখুৱাবলৈ লৈ যাওঁ লগতে আমিও চাওঁ আহোঁ আহোঁ বুলি ভাবি আছিলোঁ কিন্তু ভাগ্যই আজি টানি আনিলে মন্দিৰ এতিয়া বন্ধ হৈ গ'ল আমি ভিতৰখনলৈ দৰ্শন কৰিবলৈ যাব নোৱাৰিলোঁ বৰ্তমান ইয়াৰ চৌপাশে থকা এলেকাতে আমি ঘূৰিলোঁ আৰু পাছত কেতিয়াবা আহিম মই দেখাম চাব আপোনালোকে এতিয়া আমি বেলেগ জেগালৈ যাম সেইখিনিও দেখাই থাকিম চাই দিব ভিডিঅ'টো আৰু খুব ধুনীয়া মন্দিৰ এটা আপোনালোকে দেখা পাইছে কেতিয়াবা ভূপালত আহিলে আহিব জৈন মন্দিৰ খুব ভাল লাগিলে বিকাশ মহাৰাথীন আৰু ভাল লাগিলে আৰু এতিয়া বেলেগ জেগাত গৈ আছোঁ চাই দিব ভিডিঅ'টো ৰাস্তাটো অকণমান দেখুৱাই দিছোঁ একা বেকা একদম আমাৰ কামাখ্যা মন্দিৰলৈ যোৱা লিখা একে চেম বেছিহে একেবাৰে তেৰা বেকা ন নীলাচল পাহাৰতকৈ বেছিহে তেৰা বেকা অ মাই গড নোহোৱা মানে মাথা ঘূৰাই যাব হালি পলো মানুহক তোৰ মোৰ যেনে আৰু তোৰ মোৰ বিকাশ আহি আহি এখন কি মধ্যপ্ৰদেশ জনজাতি গৃহালয় পালোহি দেই জনজাতি গৃহালয় ভিডিঅ' কৰিবলৈ দেনেদে ঠিক নাই খুব ধুনীয়াকৈ সজাই দিছে
মধ্য প্রদেশ জনজাতি গ্রহালয় আর লিখা আছে মধ্য প্রদেশ জনজাতি গ্রহালয় ভোপাল ইয়াতে সব বস্তু আপনাদের দেখবলে পাব ইয়ার ভিতর কাঠেরে সজাই থাকা সব বস্তু আর এটার ভিতরলে পাবে থাকা আর এফিলে এন্টিকোটে পয়সা লাগিব সাথে দেখাই থাকিম সব চাই থাকিব বাহেরি সজাই থাকছে খুব ধুনিয়াকে খুব ধুনিয়াকে এবিলাক বাঁহে দিয়ে বনাই থৈছে বা ৰছীয়ে দি খুব ধুনীয়া লাগিছে এইফালে আমাৰ অসমৰ লেখা লাগিছে এইবিলাক ৰছীয়ে দি বনাই থৈছে এইবিলাক চব ৰছী নাৰিকলৰ ৰছী এইবিলাক খৰি আকৌ আগৰ দিনা খৰি চৰি এইবিলাক চব ধুনীয়াকৈ সজাই থৈছে সব এটা মানে বাঁহৰ চাহৰ নাৰিকলৰ ৰছী এইবিলাক আৰু গাইজ খুব ধুনীয়াকৈ এইবোৰ সব বাঁহৰে আমাৰ অসমৰ লেখীয়া লাগিছে সব এইবিলাক ফুল ডিজাইনৰ কাটি কাটি কাঠত অ' মাই গড বহুত ধুনীয়া বনাইছে এইবিলাক মানুহ বনাই থৈছে সব মানে এইবিলাক ধুনীয়াকৈ কাঠতে কাটি কাটি আনি দিছে নে কিবা কিবি বনাই দিছে এইটো বগী দৰে কিবা কাৰ্ড এইটো বনাবলৈ দিলে এইটো ফটোগ্ৰাফাৰ যি কৰে আপোনালোকে টিকেট কাটোতে এইটো দিছে এইটো দেখিছেনে ফটোগ্ৰাফাৰ চটোগ্ৰাফাৰ মানে যি কৰে টিকেট মানে ভিডিঅ' কৰে আপুনি ফটোগ্ৰাফাৰ কৰে তাৰ কাৰণে এইটো কাটি ল'বলগীয়া হয় তাৰপিছতে এইটো কাটি ল'লোঁ কাটি পেলাই এতিয়া ভিতৰখন মই দেখুৱাই আছোঁ এইবিলাক দেখিছেনে এনেকৈ ধুনীয়াকৈ কাঠেৰে দি কিবা কিবি বনোৱা আছে এইবিলাক বহুত ধুনীয়াকৈ এইটো পূৰা ঘৰটোৱে তেনেকৈ ৰছী আৰু চাইকেলৰ ৰছী আৰু বাঁহ বেতেৰে দি বনাই আছে এইবিলাক ঘৰত চব পাছত এইকেইজনে দেখিছেনে চৰাই ধুনীয়াকৈ মাইনী ভাইৰেল খুব ধুনীয়া ধুনীয়াকৈ বনাই থৈছে চাবলগীয়া জেগা কিন্তু এইটো মিউজিয়াম বুলি কয় কিবা মিউজিয়াম হয় এইফালে দেখিছেনে এইবিলাক দেখিছেনে কিহে দি বনাই থৈছে ওপৰলৈ এখন টিলিঙা টিলিঙা গোটেই এখন টিলিঙা চৰা চৰাই টিলিঙা গছজোপাত কিবা কিবি মিউজিয়ামটো মজা কিন্তু মিউজিয়াম দেই Thank you.
পৰা ৰছি দি বনাই দিছে এইবিলাক ৰছি দি বহুত ধুনীয়া ধুনীয়াকৈ এইবিলাক সজোৱা ৰাখিছে ধুনীয়া লাগিছে এইখিনি সব আকৌ দেই কোৱা আমাৰ অসমৰ তাঁতশাল ইয়াত দেখিলোঁ এখন মোৰ এটা গামোচা তাঁতশাল অসমত এইটো ইয়াত লিখি থৈছে পণিকা ঘৰ হিন্দীত পণিকা ঘৰ বুলি কয় ছত্তীশগড়ৰ ফালে লগোৱা হয় সেইটো কাৰণে কিন্তু আমাৰ অসমৰ বুলি নামটো দিয়া নাই ইয়াত ছত্তীশগড় দি থৈছে কিন্তু ইয়াৰ একদম দেখি ভাল লাগিছে আমাৰ অসমত এনেকৈ তাঁতশাল লগোৱা যায় চিহ্ন দিয়া আছে কিন্তু অসমৰ বুলি দিয়া নাই ছত্তীশগড়ৰ বুলি দিয়া আছে আৰু লগতে এইবিলাক যতনটো যতন আগত নাই যতন আৰু এইটো চেলিটো হাউচিল এইটো যতন তাঁতশাল অসমৰ তাঁতশাল আহি গ'ল মিউজিয়ামত ৰূপাল জনজাতি সংগ্ৰহালয় ঘূৰি আহিলোঁ ফুৰিলোঁ ভিডিঅ'খন দেখুৱালোঁ আপোনালোকক ভিডিঅ' কৰিবলৈ নিদিয়ে তথাপিতো আপোনালোকক চুৰ কৰি কৰি দেখুৱালোঁ ফটো কৰিব পাৰি ভিডিঅ' কৰিব নোৱাৰি এটা পৰিৱেশৰ মাজত সোমাই আছে এইফালে আমাৰ অসমৰ বাঁহ অসমতো পায় অসমৰ বাহিৰতো ইয়াতে দেখিছোঁ যে গোপালতে মই প্ৰথম বাঁহখিনি আৰু খুব ধুনীয়া লাগিলে মধ্যপ্ৰদেশৰ জনজাতীয় গৃহালয় জনজাতীয় গৃহালয় ইয়াতে চব বস্তু ৰখা যায় মানে কাঠৰ পৰা নাৰিকলৰ ৰছীৰ পৰা আমাৰ অসমীয়া আনকি তাঁতীশালখনো মানে ইয়াত ৰাখিছে মাটিশাল নে তাঁতীশাল আৰু ভাল লাগিলে চব সকলোৱে ভিডিঅ'টো চাব লাইক কৰিব আৰু নতুন যিসকল আহিছে মোৰ চেনেলটোলৈ তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আৰু পুনৰ এটা অন্য ভিডিঅ'তে মই মাইনী লাগ পাম তেওঁলোকে বাই বাই।